চ' গাইজ, বহুত দিনত আহিলোঁ, মানে কিবা এটা প্ৰব্লেমৰ কাৰণে ভিডিঅ' দিব পৰা নাছিলোঁ। চ' আহিলোঁ আজি বহুত দিনৰ মূৰত। চ' মই কাৰণটো মই কৈছোঁ আপোনালোকক, কিন্তু আজি হ'ল শিৱৰাত্ৰি, চবলৈ শিৱৰাত্ৰিৰ শুভেচ্ছা থাকিল। ঠিকছে, শিৱৰাত্ৰি পূজাত আকৌ বেয়া বস্তু বেছি নাখাব, দুটা দুটা নহ'লে বুদ্ধ বেছি হৈ যাব। চ' মানে ভিডিঅ' নিদিয়া কাৰণটো হ'ল মোৰ এটা সৰু এক্সিডেণ্ট হৈছিল, মোটামুটি চাৰিমান হ'ল, মোৰ লগৰ এটা আৰু মোৰ, মোৰতো একো নহ'ল, কিন্তু লগৰটো মানে অলপ ভৰিত কষ্ট পালোঁতো, সেইকাৰণে মোটামুটি চাৰিমাহমান সি বিচনাতে, এতিয়া অলপ ঠিক হৈছে। চ' মোটামুটি মানে সি ভাল হ'লে লাহেকৈ আমি ভিডিঅ' বনাম আৰু, আপোনালোকে অলপ ধৈৰ্য ধৰক। মোটামুটি চেনেলটোকে বেছি দিন হোৱা নাছিল, নতুন চেনেলত ভিডিঅ' দি কেনে নিদিয়া হ'লোঁ, চ' সি ভাল পালে লাহেকৈ ভিডিঅ' দিম। চ' আজি শিৱৰাত্ৰি বুলি এটা ভিডিঅ' বনালোঁ। চ' আপোনালোকে আজি আমাৰ গাঁৱত কিমান ক'ত ক'ত পূজা হৈছে দেখা, আমাৰ ইয়াতে চিমুটাল এলেকাটোত বহুত দুখন পূজা হয়। চ' আপোনালোকক মই এখন এখনকৈ দেখাব ট্ৰাই কৰিম। চ' বৰ্তমান আমি আছোঁ ইয়াত আদৰ্শপাৰা চিমুটাল, আদৰ্শপাৰা চব পূজাখিনি চাই লওঁ, তাৰপিছত আমি সিপিনে যাম। চ' মানে অলপ পিছত মই আপোনালোকক মোৰ লগত এক্সিডেণ্ট হৈছিল ল'ৰাটোক দেখাই আছোঁ, কি নহ'লে ভিডিঅ' সেইকাৰণে যিখিনি নোযোৱা কাৰণ দিব পৰা নাই। চ' বোলক এতিয়া পূজাও চাওঁ, ইয়াকো লগ ধৰোঁ। চ' গাইছ, আমি আদৰ্শৰ পৰা আহিলোঁ, এতিয়া আমি আহিলোঁ আমাৰ ভাটিপাৰা, আমাৰ পূজা দিয়াতে, সেইটো আমাৰ পূজা তাতে মজা পূজা হৈ আছে, কিন্তু এতিয়া মানে একো নাই, পূজা ৰাখি আহিব, মাগুৰ নাম ৰাখি আহিব। চ' নামপাতি এপাতিও আছে, চ' ৰাতি নামপাতি মাতি চাম পূৰা একদম, এতিয়া যা চাৰি পালোঁ, এতিয়া দুটা মোটামুটি বাজিলে। চ' যাই থৈ এতিয়া খিচাৰি খাওঁ, খিচাৰি চিচাৰি খাই, বাকী আৰু ইয়াতে বহুত পূজা আছে, পূজা হয় আমাৰ ওচৰে পাজৰে গোটেইবিলাক দেখাই আছোঁ। চ' ফাৰ্ষ্ট যাই এতিয়া খিচাৰি খাওঁ। চ' গাইছ, মোটামুটি আমি খিচাৰি চিচাৰি খাই আহিলোঁ, খিচাৰি এতিয়া মানে অলপ ঘূৰিব আহিলোঁ। চ' মই এক্সিডেণ্ট হোৱা ইয়াক দেখাব পৰা, চাব পাবা মানে ক'ত হয়, কেতিয়ালৈ ভাল লাগিব, কেতিয়ালৈ ঘূৰিব যাম, আৰু ছয়মাহ ছয়মাহ নেক্সট ছয়মাহ পিছত আমি লাহে লাহে ভিডিঅ' পাই যাবা তোমালোকে। চ' ছয়মাহ ৱেইট কৰিব লাগিব, এতিয়া অলপ আমি ঘূৰি ফুৰি আহোঁ, তাৰপিছত একদম সন্ধিয়া লগ পাম পূজাথলীত নাম চাই। বাই বাই। চ' গাইজ, আমি অলপমান ইপিনে আহিলোঁ, অলপ মানে আমাৰ ওচৰত নেপালী খুটি, নেপালী খুটি এটা মন্দিৰ আছে, ভাল মজা ডাঙৰ পূজা হয়। চ' আহিলোঁ আমি এতিয়া ভিতৰত যাওঁ, বোলক পূৰা মজা গজাৰ ভিতৰত যাওঁ, পূজা চাওঁ। মই আপোনাক বেক কেমেৰা দি পূৰা দেখাই আছোঁ মন্দিৰটো। প্ৰসাদ পাই গ'লোঁ মন্দিৰটো। এতিয়া অলপ প্ৰসাদ খাই লওঁ, তাৰপিছত প্ৰসাদ থকাত খাই উঠি আহি লগ পাই আছো। মোটামুটি পূজা চাই আহিলোঁ, এতিয়া মোক আমাক মিহিকে শুনে এটা চিংৰা পাতি দিছে, এই মিগা চিংৰা পাৰ্টি এটা দিছে। চ' আমি চিংৰা পাৰ্টি এটা কৰোঁ, সন্ধিয়া লগ পাম পূৰা নাম চাম চাই। ফেমাছ দোকানী বিশ্ব বিশ্ব দিছে, খবৰ এটাও আছে বিশ্বৰ বিয়া তো মজা পাৰ্টি পাই যা। চ' সন্ধিয়া আমি লগ পাইছোঁ পূৰা নাম নামত একদম নাম চলি পূজা চলি। চ' এতিয়ালৈ বাই বাই, চিংৰা খাই লওঁ এতিয়া, চিংৰাৰ কণী এটা দিবিহে মোক। সন্ধিয়া হ'ল, আহিলোঁ এতিয়া, আমাৰ তাত ভাটিপাৰা পূজা আছে। চ' এতিয়া আমি আঠৰপৰা পূজা যাম, ইয়াতে মজা ডাক্তৰপৰা নাম হৈছে। চ' নাম চাম এতিয়া আপোনালোকৰ নাম দেখা, নাম পাতি চাই কেনে নাম দেখাব মানে। Oh,
গোটেই নামটো দেখালে বহুত দীঘলৈ যাবতো ভিডিঅ'টো, চ' ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰোঁ। চ' আজি ভিডিঅ'টো ইমান ভাল নহ'ল, তথাপিও নতুন বহুত দিনৰ মূৰত দিবলৈ ট্ৰাই কৰিলোঁ। চ' আপোনালোকে যদি চেনেলটো নতুন হয়, চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব, আৰু অতি সোনকালে নতুন নতুন ভিডিঅ' আহি আছে। চ' আজিলৈ বাই বাই।